नमस्कार स्वागत है আপোনালোকক মানে উৎকর্ষ যিবোৰ আমাৰ ভিডিও চেগমেন্ট হিচাপে আহিছে সেইবোৰ ৰিভিউৰ বাবে পঠোৱা হৈছে। আপোনালোকে ৰিভিউটো কৰি আহিছে আৰু জানেও, তথাপিতো মই এটা সৰুকে ভিডিঅ' বনাই দিছো প্লেনিংটো কৰা হিচাপত। আপোনালোকৰ তাত মেইলত হোৱাটছএপত যিটো এনেকৈ ফাইল এটা গৈছে, এই ফাইলটোতো আপোনালোকে ফাৰ্ষ্ট ডাউনলোড কৰে, আপোনালোকে সকলো জানে, তথাপিতো জাষ্ট মই এটা এনে ট্ৰাই এটা কৰিছো, এইটো আপোনালোকে ডাউনলোড কৰি ল'লে। এই ফাইলটো আপোনালোকে জানে যে ডাউনলোডত আমাৰ থাকি যাব, আপোনালোকে ডাউনলোড ফাইলটো খুলি ডাউনলোডলৈকে গ'ল, ডাউনলোডত আপোনালোকৰ ফাইলটো ওপৰত আহি যাব এনেকৈ। এই ফাইলটো আপোনালোকে খুলি ল'লে, এই ফাইলটো খুলিলে আপোনালোকে গোটেই লিষ্ট কেইখন পাই যাব। লিষ্টখন আপোনালোকে এক্সেলত এনেকৈ পাই যাব। ইয়াত হয়তো এনেবল এডিটিংটো কৰি ল'ব লাগিব। এনেবল এডিটিং কৰাৰ পিছত আপোনালোকৰ ফাইলটো এনেদৰে আহি যাব, ডাঙৰ কৰি লৈ। এতিয়া আমাৰ প্ৰথমৰ পৰা দেখুৱাইছো মই, আমাৰ ইয়াতে ডিষ্ট্ৰিক্ট আৰ পি সকলৰ নাম বহীতে ইয়াতে দিয়া আছে, যাতে তেওঁলোকে কোনে কোনটো ছাবজেক্টৰ ওপৰত কি কি ভিডিঅ' বনাইছিলে, লেচন ৱাইজ ক্লাছ ৱাইজ দিয়া আছে। ইয়াতে আপোনালোকে এওঁলোকৰ মাৰ্কিংবোৰ কৰিব পাৰিব। মাৰ্কিংটোৰ কথা মই কৈ দি আছো, এনেদৰে ভিডিঅ'বোৰ পাবই। তাৰপিছত মই মাৰ্কিঙৰ ক্ষেত্ৰত বাকী এনেকৈ বাকী যিসকল টিচাৰসকলে ভিডিঅ'বোৰ পঠাইছে তেওঁলোকৰ ভিডিঅ'বোৰ আমি এনেকৈ পঠিয়াইছো, ছাবজেক্ট ৱাইজ দি দিয়া হৈছে। ইয়াতে চাব আপোনালোকে য়েল্ল' কালাৰ এটা মাৰ্কিং দিয়াই আছে, ইয়াতে আপোনালোকে মাৰ্কিং কৰিব পাৰে ভিডিঅ'টোৰ কোৱালিটি চোৱাৰ পিছত। ভিডিঅ'টো কেনেকৈ চাব, মই এটা ৰেণ্ডমলি ভিডিঅ' এটা লৈ লৈছো, তাৰ পিছত আমি ধৰিছো ভিএছৰে প্ৰথম এইটো ছিৰিয়েল নম্বৰ 1 আছে। এনেকৈ আপোনালোকে ছিৰিয়েল নম্বৰবোৰ পাবই প্ৰত্যেকটোৰে মানে ভিডিঅ'ৰে। তাৰপিছত চাব এছাইনমেণ্টটো হ'ল ভিএছৰ ওপৰত লেচন 3 অসমৰ সংস্কৃতি। আপোনালোকে এনেদৰে ইউটিউব লিংক এটা পাব প্ৰতিটো ভিডিঅ'ৰ মানে প্ৰতিটো এছাইনমেণ্টতে, কিছুমানত হয়তো বেছিও থাকিব পাৰে যে এইকেইটাত যে বেছিকৈ আছে। এইবোৰত আপোনালোকে কি কৰিব, খুলি ল'ব, কেনেকৈ খুলিব লাগে সেইটো গমেই পাই যে আপুনি ওপৰত লৈ মাউচৰ কাৰ্চাৰটো লৈ যোৱাৰ লগে লগে হাতৰ চিম্বলটো আহি যাব, আৰু এনেদৰে ইউটিউবৰ লিংকটো খুল খাব। ইউটিউবৰ লিংকটো খুল হোৱাৰ পিছত আপোনালোকে ভিডিঅ'টো পাব, ইয়াতে ভিডিঅ'টো আপোনালোকে চেক কৰি ল'ব, ভিডিঅ'টো কেনেকুৱা হৈছে, তাৰ কোৱালিটি কেনেকুৱা হৈছে, সেইখিনি আপোনালোকে সেইবোৰটো আপোনালোকক ক'বলগীয়া নাই, আপোনালোকে কৰিয়ে আহিছে। গতিকে এই গোটেইখিনি চোৱাৰ পিছত আপোনালোকে ভিডিঅ'টো ক্লোজ কৰিলে, ভিডিঅ'টো ক্লোজ কৰি আপোনালোকে আহি ইয়াতে মাৰ্ক দিব, মাৰ্কিং কৰিব 1 to 10। আপোনালোকে একৰ পৰা দহৰ ভিতৰত আপোনালোকে মাৰ্ক কৰিব। ইয়াতে ধৰক এই ভিডিঅ'টো পালে আমাৰ 5, আপোনালোকে এইটো এনেকৈ ৰাখি দিব, 5 ইয়াতে আহি গল। তাৰপিছত বাকী কেইটাটো আপোনালোকে ধৰক এই ভিডিঅ'টো পাইছে 4, এই ভিডিঅ'টো পাইছে 10, এই ভিডিঅ'টো পাইছে ধৰক 1, এই ভিডিঅ'টো ধৰক পাইছে 9, এনেকৈ আপোনালোকে দি দিব, মাৰ্কিং খিনি দি দিব, দি আপোনালোকে ছেভ কৰিব। ছেভ কৰি আপোনালোকৰ যিটো ফাইল থাকিব এই ফাইলটো আপোনালোকে আমাক ইমেইলত পঠিয়াই দিব। এইখিনিয়ে কাম, চিম্পল, বা হোৱাটছএপতো পঠিয়াই দিব পাৰে আমাৰ ডিপিএছৰ বা মোলৈকে। সাবিত্ৰীসকল, ইয়াতে এটা কথা মন কৰিবলগীয়া যে আমি ধৰক গোটেইখিনি আমাৰ কাম হৈ গল, এতিয়া ধৰক আমি এই ভিডিঅ'টো 5 পাইছো, 5 পালেতো এইটো ভিডিঅ' আমি ৱেবছাইটত আপলোড কৰিব নোৱাৰো,
কারণ ইয়ার কোয়ালিটিটো ইমান ভাল হোৱা নাই। গতিকে ইয়াৰে ধৰক আমি একো কমেন্টটো দিবলগীয়া নাই বা ৰিভিউ ঠিক ৰিভিউ কমেন্ট আমি দিবলগীয়া একো নাই। কিন্তু ধৰক এইটোৱে 10 নম্বৰ পাইছে, ইয়াত ধৰক এটা দুটা কিবা খুটিনাটি ৰৈ গৈছে, সৰু সুৰা ফুল হৈ গৈছে, তেতিয়াহলে আপোনালোকে কি কৰিব, ইয়াৰে যিটো ছিৰিয়েল নম্বৰ আছে এইটো আপোনালোকে নোট কৰিব আৰু এইটোৰে আপোনালোকে এটা মেইল কৰিব। ধৰক মই ইয়াতে দেখুৱাই দি আছো, আপোনালোকে মেইল আমালৈকে কৰিব, আমি আকৌ তেওঁলোকলৈকে ফৰৱাৰ্ড কৰি দিম। utkarsh18k@gmail.com এইটো লিখি আপোনালোকে ৰিভিউ বুলি ছাবজেক্টটো ৰিভিউ বুলি দিব পাৰে। ৰিভিউ দি ইয়াতে আপোনালোকৰ সেই ৰিভিউ ৰিভিউ অফ আপোনালোকে ছিৰিয়েল নম্বৰটো দি দিব। আমাৰ ছিৰিয়েল নম্বৰ আছিলে 2, ছিৰিয়েল নম্বৰ টু এনেকৈ দি আপোনালোকে ইয়াতে তেওঁলোকৰ কবলগীয়া আছে, মেছেজটো আমাক দি আমালোকে চেণ্ড কৰি দিব। সেই মেছেজটোকে আমি তেওঁলোকলৈকে ফৰৱাৰ্ড কৰি দিম। আৰু একেবাৰে শেষত যেতিয়া ফাইলটো আপোনালোকৰ কমপ্লিট হৈ যাব পৰা, তেতিয়া আপোনালোকে ফাইলটো আমালৈকে পঠিয়াই দিব পাৰিব। এই ফাইলটোৱে ধৰক ইয়াতে ধৰক আপোনালোকে ছেভ কৰাৰ লগে লগে ডাউনলোডতে ফাইলটো আপোনালোকৰ ছেভ হৈ যাব, ফাইনেল ৰিপৰ্ট বুলি কেনে। ফাইনেল ৰিপৰ্ট বুলি দি কিনে আপোনালোকে যদি কিবা কবলগীয়া আছে এইখিনি কৈ আমাৰ সেই ফাইলটো এটাচ কৰি দিলে। আমাৰ ফাইলটো আছিলে ডাউনলোডত, ডাউনলোডৰ পৰা ফাইলটো অপেন কৰি লৈ এটাচ কৰি আমাক পঠিয়াই দিব। ধন্যবাদ ধন্যবাদ। আৰু যদি কিবা আপোনালোকৰ মানে খোজা থাকে ডিপিঅ' ছাৰ বা মোক ফোন কৰিব পাৰিব। ধন্যবাদ ধন্যবাদ।